আৰু বাংলাদেশৰ সৈতে ভাৰতৰ আছে এক অভিন্ন সম্পৰ্ক বাংলাদেশত বৰ্তমান সময়ত এনেকুৱা এটা পৰিস্থিতি বিৰাজ কৰিছে যে বাংলাদেশৰ এতিয়া ৰাজপথত ওলাব নোৱাৰা হৈছে সাধাৰণ নাগৰিক কাৰণ বিগত প্ৰায় দুমাহ ধৰি চলি থকা বাংলাদেশৰ যি ছাত্ৰ আন্দোলন চৰকাৰী চাকৰিত কোটা সংৰক্ষণৰ বাবে যি আন্দোলন আৰম্ভ হৈছিল সেই আন্দোলনে তীব্ৰ ৰূপ ধাৰণ কৰিছে লাহে লাহে বাংলাদেশত আৰু বৰ্তমান সেই আন্দোলনে ক্ৰমাৎ হিংসাত্মক দিশেৰে গতি কৰিছে শেহতীয়াকৈ হোৱা বাংলাদেশৰ এই যি ছাত্ৰ আৰু তথা শিক্ষক সমাজৰ যি প্ৰতিবাদ এই প্ৰতিবাদে অত্যন্ত মাৰাত্মক ৰূপ ধাৰণ কৰে আৰু দেওবাৰৰ দিনটোত হোৱা প্ৰতিবাদত কেৱল ৰাজধানী চহৰ ঢাকাতে সাতানব্বৈ জন প্ৰতিবাদকাৰীৰ মৃত্যু হৈছে আৰক্ষীৰ গুলীচালনা আৰু হতাহতিৰ ফলত একেদৰে প্ৰায় চৈধ্যজন আৰক্ষীও অৰ্ধসামৰিক বাহিনীৰ জোৱানো আহত হ'বলগীয়া হৈছে প্ৰতিবাদকাৰী আক্ৰমণত বাংলাদেশৰ এই আন্দোলনৰ গুৰিতে আচলতে আছিলে সেই দেশখনৰ চৰকাৰী চাকৰিত মুক্তিযোদ্ধাসকলৰ পৰিয়ালৰ ত্ৰিছ শতাংশ আসন সং আসন সংৰক্ষণ কৰাৰ বাবে এটা ৰায় দিয়া হৈছিল সেই ৰায়ৰ পিছতেই যিসকল প্ৰতিবাদকাৰী আছিল বা শিক্ষাৰ্থী আছিল ছাত্ৰ ছাত্ৰীসকলে দেশখনৰ চৰকাৰী চাকৰিত মুক্তিযোদ্ধাসকলৰ পৰিয়ালৰ যিসকল কেণ্ডিডেট বা প্ৰাৰ্থী আছে তেওঁলোকক ত্ৰিছ শতাংশ সংৰক্ষণ তেওঁলোকৰ বাবে ত্ৰিছ শতাংশ সংৰক্ষণ কৰাৰ বিৰোধিতাৰে এই আন্দোলন অব্যাহত ৰাখিছিল আৰু পৰৱৰ্তী সময়ত বাংলাদেশৰ উচ্চ ন্যায়ালয়ে ইয়াৰ কিছু সংশোধন কৰি পাঁচ শতাংশলৈ আনিছিলে ইয়াৰ পিছত দেখা গৈছিল যে বাংলাদেশৰ যি ছাত্ৰ বা শিক্ষাৰ্থীসকলৰ আন্দোলন এই আন্দোলন কিছু তাপ মাৰিব বা সাম কাটিব বুলি ভবা হৈছিল কিন্তু সেয়া নহ'ল বাংলাদেশৰ ছাত্ৰসকল বা শিক্ষাৰ্থীসকলৰ যি আন্দোলন সেই আন্দোলন এতিয়া লাহে লাহে অন্য এটা দিশেৰে গতি কৰিছে এই আন্দোলনত উদগনি যোগাইছে বাংলাদেশৰ বিৰ অন্যতম বিৰোধী দল বাংলাদেশ নেশ্যনেল নেশ্যনেলিষ্ট পাৰ্টি বি এন পি আৰু একাংশ দল সংগঠনে শেহতীয়াকৈ দেখা পোৱা গৈছে যে এই আন্দোলনক অন্য দিশেৰে গতি কৰি ভাৰত বিৰোধী এটা বিদ্বেষৰো ভাৱ সৃষ্টি কৰা হৈছে অৰ্থাৎ কুইট ইণ্ডিয়া এক অভিযান আৰম্ভ কৰিছে ছ'চিয়েল মিডিয়া যোগে বা এটা প্ৰচাৰ আৰম্ভ কৰিছে বাংলাদেশত যাতে ভাৰতৰ বিৰোধিতা কৰা হয় বাংলাদেশৰ ৰাজনৈতিক ক্ষেত্ৰখনত ভাৰতবৰ্ষই হস্তক্ষেপ কৰা হৈছে বুলি অভিযোগ উত্থাপন কৰিছে একেদৰে ভাৰতবৰ্ষৰ সামগ্ৰী বাংলাদেশত বৰ্জনৰ বাবে আহ্বান জনাইছে একাংশ দল সংগঠন তথা বুদ্ধিজীৱীয়ে ইতিমধ্যে দেখা পোৱা গৈছে যে ছ'চিয়েল মিডিয়াত এক্স যোগে বিভিন্ন বুদ্ধিজীৱী বিভিন্ন শিক্ষাবিদ আৰু বাংলাদেশৰ বাহিৰত গৈ থকা অন্য দেশত থকা বাংলাদেশৰ যিসকল প্ৰবাসী নাগৰিক আছে বা যিসকল শিক্ষাবিদ চিন্তাবিদ আছে তেওঁলোকেও এই ভাৰত বিৰোধী যিটো বিদ্বেষ বা ভাৰত কুইট ইণ্ডিয়া যিটো তেওঁলোকে এটা অভিযান আৰম্ভ কৰিছে এই অভিযানৰ নেতৃত্ব দিয়া পৰিলক্ষিত হৈছে বা তেওঁলোকে সেইধৰণে এটা সামাজিক মাধ্যম যোগেও এটা প্ৰচাৰ চলাবলৈ আৰম্ভ কৰা দেখা গৈছে ভাৰতে বাংলাদেশৰ ৰাজনীতিত হস্তক্ষেপ কৰা চাৰিবাৰকৈ প্ৰধানমন্ত্ৰীৰ দায়িত্ব গ্ৰহণ কৰা শ্বেখ হাছিনাক চৰকাৰক ভাৰতে সমৰ্থন কৰা আৰু শেহতীয়া যি নিৰ্বাচন অনুষ্ঠিত হৈছিল জানুৱাৰী মাহত শ্বেখ হাছিনাই এইবাৰৰ নিৰ্বাচনত অসৎ পন্থা অৱলম্বন কৰি বাংলাদেশৰ প্ৰধানমন্ত্ৰী হোৱা বুলি অভিযোগ উখাপন কৰি আহিছিল প্ৰধান বিৰোধী দল নেচ বাংলাদেশ নেশ্যনেলিষ্ট পাৰ্টীয়ে বা অন্যান্য যিসমূহ সৰু সুৰা ৰাজনৈতিক দল আছে তেওঁলোকে এনেধৰণৰ এটা অভিযোগ উত্থাপন কৰিছিল আৰু বাংলাদেশৰ প্ৰধানমন্ত্ৰীৰ পদত চতুৰ্থবাৰৰ বাবে অধিষ্ঠিত হোৱাৰ ক্ষেত্ৰত ভাৰতে সহায় কৰিছিল বা সমৰ্থন কৰিছিল বুলি এই বিৰোধী দলসমূহে ইতিমধ্যে অভিযোগ উত্থাপন কৰিছে যাৰ পৰিপ্ৰেক্ষিতত বাংলাদেশৰ এই যি ছাত্ৰ আন্দোলন আৰম্ভ হৈছিলে আসন সংৰক্ষণক লৈ চৰকাৰী চাকৰিক এই আসন সংৰক্ষণৰ আন্দোলনটোক এতিয়া লাহে লাহে অন্য দিশেৰে লৈ যোৱাৰ চেষ্টা কৰিছে বিৰোধী দলকে ধৰি একাংশ বুদ্ধিজীৱী বাংলাদেশৰ নাগৰিকে তেওঁলোকে প্ৰচাৰ চলাইছে যে ভাৰতবৰ্ষই বাংলাদেশৰ ৰাজনীতিত অহেতুক হস্তক্ষেপ কৰিছে কূটনৈতিকভাৱে হস্তক্ষেপ কৰিছে আৰু শ্বেখ হাছিনা চৰকাৰক সমৰ্থন জনাই আনিছে যাৰ পৰিপ্ৰেক্ষিতত বাংলাদেশৰ যি গণতান্ত্ৰিক প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া বিঘ্নিত হৈছে বা জনসাধাৰণৰ যি স্বাৰ্থ সেই স্বাৰ্থৰ ক্ষেত্ৰতো যথেষ্ট সমস্যাৰ সৃষ্টি হৈছে বা বিঘ্নিত হৈছে ইয়াৰ এই অভিযোগ উখাপন কৰাৰ পিছতে এতিয়া কুইট ইণ্ডিয়া নামেৰে এটা অভিযান আৰম্ভ কৰিছে অতি পৰিকল্পিতভাৱে আৰু এই অভিযানটো ছ'চিয়েল মিডিয়া যোগে প্ৰচাৰ চলাইছে আনকি প্ৰবাসী যিসকল বাংলাদেশী নাগৰিক আছে সেই নাগৰিকসকলেও এই আন্দোলনৰ নেতৃত্ব দিয়া পৰিলক্ষিত হৈছে সমান্তৰালভাৱে এটা স্পৰ্শকাতৰ বিষয় যে বাংলাদেশত যিসকল সংখ্যালঘু হিন্দু আছে তেওঁলোকৰ বিৰুদ্ধেও হিন্দু বিৰুদ্ধেও এটা প্ৰচাৰ চলাবলৈ আৰম্ভ কৰিছে বুলি জানিব পৰা গৈছে শেহতীয়া যি কাৰ্যকলাপ দেখা গৈছে বাংলাদেশত যে বাংলাদেশত বাস কৰা যিসকল সংখ্যালঘু হিন্দু আছে সেই হিন্দু লোকসকলৰ বিৰুদ্ধেও এটা বিদ্ৰোপ এটা বিৰোধ এটা ঋণাত্মক এটা তেওঁলোকে প্ৰচাৰ আৰম্ভ কৰিছে আৰু হয়তো এই প্ৰচাৰে কিন্তু পৰৱৰ্তী সময়ত বাংলাদেশৰ পৰিস্থিতি আৰু অধিক ভয়াৱহ কৰি তুলিব পাৰে ইতিমধ্যে বহু হিন্দু লোকক হিন্দু লোক একাংশ ছায়া প্ৰতিবাদীকাৰীৰ আক্ৰমণৰ সন্মুখীন হৈছে বুলি জানিব পৰা গৈছে বা তেওঁলোকক আক্ৰমণৰ এটা সম্ভাৱনা আছে বুলি শংকিত হৈ পৰিছে এনেকুৱা ধৰণৰ এটা পৰিস্থিতি বিৰাজ কৰিছে প্ৰকৃততে আৰম্ভ হৈছিল এই ছাত্ৰ আন্দোলনটো চৰকাৰী চাকৰিত ত্ৰিছ শতাংশ আসন সংৰক্ষণক লৈ এটা বিতৰ্ক চলিছিল বাংলাদেশত আৰু সেই বিতৰ্কটোক লৈ পেলাই আৰম্ভ হৈছিল প্ৰতিবাদ বাংলাদেশৰ যিসমূহ বিশ্ববিদ্যালয় আছিল মহাবিদ্যালয় আছিল মূলতঃ বিশ্ববিদ্যালয় পৰ্যায়ৰ পৰা এই আন্দোলনৰ উকমুখনি হৈছিল আৰু তাৰপিছতে বিশ্ববিদ্যালয়ৰ পৰা সেই আন্দোলনে ৰাজপথলৈ গতি কৰিছিল বাংলাদেশৰ পৰৱৰ্তী সময়ত এই আন্দোলন হিংসাত্মক ৰূপ ধাৰণ কৰে আৰু যেতিয়াই বাংলাদেশৰ উচ্চত উচ্চ ন্যায়ালয়ে যেতিয়া এই আসন সংৰক্ষণ প্ৰক্ৰিয়াটোক অৰ্থাৎ বাংলাদেশৰ যিসকল ঊনৈছ মুক্তিযোদ্ধা পৰিয়ালৰ যিসকল প্ৰাৰ্থী থাকিব তেওঁলোকক কাৰণে ত্ৰিছ শতাংশ চাকৰি আসন সংৰক্ষণৰ বাবে যি আগৰ যি নিৰ্দেশনা আছিল বা নীতি নিয়ম আছিলে সেই নীতি নিয়ম নিয়মক ৰখাই দি নীতি নিয়মক স্থগিত ৰাখি নতুনকৈ প্ৰায় পাঁচ শতাংশ আসন সংৰক্ষণৰ বাবে উচ্চ ন্যায়ালয়ে ৰায় দিছিল কিন্তু তাৰপিছতো এই আন্দোলনটোক দেখা গ'ল ৰাজপথত পুনৰ এটা হিংসাত্মক ৰূপলৈ গতি কৰা কাৰণ এই আন্দোলনটোৰ ফলত লাহে লাহে ভাৰত বিদ্বেষী এটা বীজ সিঁচি দিয়া হৈছিল ভাৰতৰ বিৰুদ্ধে এটা নাকাৰাত্মক এটা দৃষ্টিভংগী প্ৰদান কৰা হৈছিল বা প্ৰচাৰ চলোৱা হৈছিল একেদৰে ভাৰতৰ সামগ্ৰী বৰ্জন কৰা ভাৰতৰ ভাৰতীয় ৰাজনীতিসকলে যাতে বাংলাদেশৰ ৰাজনীতিত যাতে কোনো ধৰণৰ হস্তক্ষেপ কৰিব নোৱাৰে কূটনৈতিক কোনো ধৰণৰ যাতে তেওঁলোকে লাভালাভৰ বাবে বাংলাদেশৰ ৰাজনীতি পৰিচালিত কৰিব নোৱাৰে তাৰ বিৰুদ্ধে এটা জনমত গঠনৰ চেষ্টা চলাইছে আৰু সেয়া এক যোগে বা বিভিন্ন ছ'চিয়েল মাধ্যম যোগে সেই প্ৰক্ৰিয়া ইতিমধ্যে চলি আছে সমান্তৰালভাৱে এটা পক্ষই ভাৰত বিৰোধী বিদ্বেষ বিয়পোৱাৰ সমান্তৰালকৈ হিন্দু বিৰোধী এটা ঢৌ তাত সৃষ্টি কৰিবলৈ চেষ্টা কৰিছে বা এটা বীজ ৰোপণ কৰা হৈছে গতিকে এই সমগ্ৰ প্ৰক্ৰিয়াটো যদি চোৱা যায় বিগত দুমাহৰ যদি আমি চাওঁ তেনেহ'লে ভৱিষ্যতলৈ ভৱিষ্যতৰ দিনসমূহত কিন্তু বাংলাদেশত ভাৰত বিৰোধী আৰু হিন্দু বিৰোধী যি বিদ্বেষৰ বীজ সিঁচি দিয়া হৈছে লাহে লাহে এই বীজে ভয়ংকৰ পৰিস্থিতিৰ এটা সৃষ্টি কৰিব বা এই যি প্ৰচাৰ চলি আছে ছ'চিয়েল মিডিয়া যোগে হওক বা দেশখনৰ জনতাৰ মাজত যি প্ৰচাৰ চলাই আছে এই প্ৰচাৰে কিন্তু এটা নাকাৰাত্মক দিশলৈ আগবঢ়াই নিব আৰু বাংলাদেশত এটা অনাগত দিনত এটা ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হ'ব সেয়া নুই কৰিব নোৱাৰি কাৰণ ইতিমধ্যেই ভাৰতবৰ্ষৰ যিসকল নাগৰিক তাত থাকে কৰ্মসূত্ৰেই হওক বা অধ্যয়ন কৰিবলৈ যোৱা যিসকল ছাত্ৰ ছাত্ৰী সেইসকলক ঘূৰাই অনা হৈছে বা ঘূৰি আহিছে এই সময়ছোৱাত বাংলাদেশলৈ যাবলৈ ভাৰত চৰকাৰে মানা কৰিছে বা বাধা আৰোপ কৰিছে কাৰণ বৰ্তমান বাংলাদেশৰ পৰিস্থিতি সুস্থিৰ নহয় অত্যন্ত অত্যন্ত আচলতে অগ্নিগৰ্ভ এটা পৰিস্থিতিৰ সৃষ্টি হৈ আছে বাংলাদেশত গতিকে এই সময়ছোৱাত ভাৰতীয় নাগৰিকসকলক ব্যৱসায়িক সূত্ৰেই হওক বা শিক্ষাৰ ক্ষেত্ৰতে হওক বা অন্যান্য যিকোনো বিষয়ক লৈ বাংলাদেশ ভ্ৰমণৰ পৰা বিৰত থাকিবলৈ আহ্বান জনাইছে ভাৰত চৰকাৰে এই সম্পৰ্কত এটা নিৰ্দেশনা জাৰি কৰিছে সমান্তৰালভাৱে পৰৱৰ্তী নিৰ্দেশ নিৰ্দেশনা প্ৰদান নকৰালৈকে ভাৰতৰ নাগৰিকক বাংলাদেশ ভ্ৰমণৰ পৰা বিৰত থাকিবলৈ আহ্বান জনোৱা হৈছে একেদৰে ভাৰতৰ প্ৰতি যি অভিযোগ উত্থাপন কৰিছে যে ভাৰতে বাংলাদেশৰ ৰাজনীতিত হস্তক্ষেপ কৰিছে বা কূটনৈতিকভাৱে ভাৰতে বাংলাদেশৰ ৰাজনীতিত হস্তক্ষেপ কৰিবলৈ চেষ্টা কৰিছে বা অধিকাৰ কৰিবলৈ চেষ্টা কৰিছেই এই অভিযোগক নচ্যাত কৰিছে ভাৰতৰ বিদেশ মন্ত্ৰী এছ জয়শংকৰে এছ জয়শংকৰে কৈছে যে বাংলাদেশে অনা এই অভিযোগক লৈ আচলতে ভাৰত চিন্তিত নহয় কাৰণ এই ধৰণৰ অভিযোগ আহি থাকে বিভিন্ন সময় ভূ ৰাজনৈতিক কিছুমান কথা থাকে গতিকে এই ধৰণৰ অভিযোগক লৈ ভাৰত চিন্তিত নহয় আৰু এই অভিযোগ সত্যতা নাই বুলি ইতিমধ্যে ভাৰতৰ বৈদেশিক মন্ত্ৰী এছ জয়শংকৰে ঘোষণা কৰিছে দেখা গৈছে যে বাংলাদেশৰ শেহতীয়া যি পৰিস্থিতি এই পৰিস্থিতিয়ে কিন্তু দুয়োখন দেশৰ মাজৰ যি সম্প সম্পৰ্ক এই সম্পৰ্কক যথেষ্ট অৱনতি ঘটাব কাৰণ শ্বেখ হাছিনাৰ চৰকাৰৰ সৈতে ভাৰত চৰকাৰ যথেষ্ট ভাল বুলি অভিযোগ উখাপন কৰিছে আৰু তেওঁলোকৰ কূটনৈতিক পৰ্যায়ৰ পৰা আৰম্ভ কৰি ৰাজনৈতিক সকলো ক্ষেত্ৰতে ভাৰতবৰ্ষই হস্তক্ষেপ কৰা বুলি অভিযোগ উত্থাপন কৰিছে আৰু এই বীজ ইতিমধ্যেই সিঁচি দিয়া হৈছে ছ'চিয়েল মিডিয়াটো ইয়াক লৈ এটা যথেষ্ট প্ৰচাৰ চলাইছে যাৰ পৰিপ্ৰেক্ষিতত অনাগত সময়ত ভাৰত আৰু বাংলাদেশৰ যি সম্পৰ্ক আছিল ৰাজনৈতিক সম্পৰ্ক বা কূটনৈতিক সম্পৰ্ক এই সম্পৰ্কসমূহৰ ক্ষেত্ৰত কিছু ব্যাঘাত জন্মিব বুলি আশা কৰা হৈছে আৰু ভাৰতীয় নাগৰিকসকল যাতে বাংলাদেশলৈ না নাযায় এই সময়ছোৱাত বাংলাদেশ ভ্ৰমণ নকৰে আৰু যিসকল বাংলাদেশত থকা নাগৰিক আছে ভাৰতৰ নাগৰিক বৰ্তমান আছে তেওঁলোককো ভালদৰে সতৰ্ক সতৰ্কতা সতৰ্কতা অৱলম্বন কৰিবলৈ ভাৰত চৰকাৰে আহ্বান জনাইছে কাৰণ বাংলাদেশৰ পৰিস্থিতি যিহেতু বৰ্তমান ভাল নহয় প্ৰতিদিনেই প্ৰতিবাদত শ শ লোকৰ মৃত্যু হৈছে আঘাতপ্ৰাপ্ত হৈছে আৰু এটা বাংলাদেশ চৰকাৰৰ বৰ্তমানৰ চৰকাৰখনক পদত্যাগ কৰাৰ বাবে প্ৰতিবাদকাৰীসকলে আহ্বান জনাইছে গতিকে পৰিস্থিতি অধিক ভয়ংকৰ হোৱাৰ দিশেৰে আগবাঢ়িছে এটা নেৰেটিভ সৃষ্টি কৰা হৈছে বাংলাদেশত যে ভাৰতৰ বিৰোধিতাৰে কৰা হৈছে এটা প্ৰচাৰ অপপ্ৰচাৰ একেদৰে হিন্দুসকলক লৈ এটা অপপ্ৰচাৰ চলোৱা বুলি ইতিমধ্যে জানিব পৰা গৈছে গতিকে সাম্প্ৰতিক সময়ত বাংলাদেশলৈ নোযোৱাটোৱে শ্ৰেয় হ'ব একেদৰে এই প্ৰতিবাদকাৰ যদি তৃতীয় পক্ষই যদি হয়তো আৰু উদগনি যোগায় তেনেহ'লে কিন্তু বাংলাদেশৰ পৰিস্থিতি অত্যন্ত বেয়া দিশেৰে গতি কৰিব কাৰণ বৰ্তমানৰ প্ৰধানমন্ত্ৰী শ্বেখ হাছিনাৰ বিৰুদ্ধে বহু লোকে বিৰোধিতা কৰিছে বা শ্বেখ হাছিনাৰ পদত্যাগৰ কথা সকলোৱে দাবী জনাইছে যিহেতু শ্বেখ হাছিনাই চতুৰ্থবাৰৰ বাবে প্ৰধানমন্ত্ৰী পদত অধিষ্ঠিত হৈছে আৰু ইতিমধ্যেই যি নিৰ্বাচন হৈছিল বাংলাদেশত সাধাৰণ নিৰ্বাচন হৈছিল সেই সাধাৰণ নিৰ্বাচন নিৰ্বাচনত বাংলাদেশৰ বিৰোধী পক্ষৰ কেইবাটাও দলৰ পঁচিছ হাজাৰৰো অধিক নেতাকৰ্মী শীৰ্ষ নেতাকৰ্মীও আছে ইয়াৰ ভিতৰত কাৰাগাৰ কাৰাগাৰত বন্দী কৰি ৰখা হৈছিল আৰু সমগ্ৰ নিৰ্বাচনী প্ৰক্ৰিয়াটো অসৎ উপায় অৱলম্বন কৰি জয়ী হৈছিল বুলি আৱামী লীগৰ প্ৰাৰ্থীসকল জয়ী হৈছিল বুলি অভিযোগ আনিছে বাংলাদেশ নেশ্যনেলিষ্ট পাৰ্টীকে ধৰি অন্যান্য দল সংগঠনে গতিকে বাংলাদেশৰ ৰাজনৈতিক সামাজিক পৰিস্থিতি যথেষ্ট বেয়া হৈ আছে এই সময়ছোৱাত আৰু ই পৰৱৰ্তী সময়ত হয়তো অন্য দিশেৰে গতি কৰিব গতিকে আমি লক্ষ্য ৰাখিম বাংলাদেশৰ এই পৰিস্থিতি কি দিশেৰে গতি কৰে বা পৰৱৰ্তী সময়ত কি ৰূপ লয় ছাত্ৰ আন্দোলনটোৰ পৰা আৰম্ভ হোৱা এই আন্দোলনে ভাৰত বিদেশী আন্দোলনলৈ পৰিৱৰ্তিত হয়গৈ নেকি নে হিংসাত্মক কাৰ্যকলাপ বৃদ্ধি পায় সেয়া পৰৱৰ্তী সময়ত আমি লক্ষ্য ৰাখিম আমি আপোনালোকক এই সম্পৰ্কত কিবা আপডেট থাকিলে পৰৱৰ্তী সময়ত জনাবলৈ চেষ্টা কৰিম চাই থাকিব নিউজ এইট্টিন অসম নৰ্থ ইষ্টৰ ডিজিটেল পেজ ধন্যবাদ